হাই এভৰি ওৱান ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি এটা ব্ৰেকফাষ্ট বনাম এয়া ৰুটি বনাই লৈছোঁ ধুনীয়াকৈ চব ৰুটি বনাই লৈছোঁ এইখিনি কণী পিঁয়াজ জলকীয়া ভাজি লৈছোঁ ৰং গুড়া দিয়া নাই ৰংগুড়া নিদিলেও বহুত টেষ্টি লাগে এতিয়া এই ৰুটিখন ইয়াতে কাঁহীত লৈ লৈছোঁ আৰু এখন লৈ ল'ম দুখন ৰুটি একেলগে লৈ ল'ম ইয়াতে ওপৰত গৰম পানী দি দিম পিয়াজ চক গৰম পানীটো বহুত গৰম নহয় অলপ পুহমহীয়া গৰম পানী দি দিছোঁ ৰুটি হৈ একদম তল জহ কৰি দি দিছোঁ সেয়া চব এতিয়া এক মিনিটমান গৰম পানীত এনেকৈ ৰুটি দুখন তিয়াই ৰাখিম এয়া চাওক এক মিনিট হৈ গ'ল এক মিনিট পানীত গৰম পানীত তিয়াই ৰাখিলোঁ ৰুটি দুখন এতিয়া এইখন ডিছত ৰুটিখন পানীৰ পৰা উঠাই এনেকৈ লৈ ল'ম এয়া চক পানীটো এনেকৈ যাব দিছোঁ এতিয়া ডিছখনত লৈ ল'ম এয়া ধুনীয়াকৈ লৈ লৈছোঁ ডিচখনত এতিয়া কণী ভাজিখিনি এনেকৈ দি ল'ম যিখন ৰুটিৰ তলত আছে সিখনৰ মাজতো এনেকৈ দি ল'ম এনেকৈ দি ল'ম এতিয়া এইখন গুটি এনেকৈ জাপি দি দিম এতিয়া এইফালেও কণী ভাজি দি ল'ম বেছিকৈ নিদো অলপকৈ দি দিছোঁ যিহেতুকে ওপৰতো দি দিম এতিয়া ধুনীয়াক সমান কৰি দি লৈছোঁ এতিয়া ওপৰত এনেকৈ দি ল'ম কণী ভাজিখিনি বেছিকৈ নিদিওঁ একেবাৰে পাতলকৈ দি দিছোঁ পাতলকৈ দিলে খাই বহুত টেষ্টি লাগে যিহেতুকে ভিতৰত দি দিছোঁ এতিয়া ৰুটিখন ধুনীয়াকৈ এনেকৈ জাপি লৈ ল'ম এয়া চক ধুনীয়াকৈ জাপি লৈ দিছোঁ এতিয়া ধুনীয়াকৈ পিচ পিচকৈ কাটি ল'ম এয়া চব ধুনীয়াকৈ কণী পিঁয়াজ ভাজিখিনি ধুনীয়াকৈ দি দিলোঁ এতিয়া পিচ পিচকৈ কাটি ল'ম এয়া চক সেয়া চক ধুনীয়াকৈ কাটি লৈছোঁ এনেকৈ ৰুটিত গ ৰুটি গৰম পানীত তিয়াই খালে বহুত টেষ্টি লাগে আৰু বেছি গেষ্ট্ৰিক থাকিলে এনেকৈ ৰুটি তিয়াই খাব লাগে গৰম পানীত এতিয়া গেছ নুঠে বেছি এয়া চাওক ধুনীয়াকৈ কাটি কাটি লৈ লৈছোঁ এয়া চাওক এয়া চাওক ধুনীয়াকৈ কাটি লৈছোঁ এয়া চাওক এতিয়া কেনেকুৱা টেষ্টি হৈছে খাই আপোনালোকক কৈ আছোঁ এতিয়া টমেট'ৰ অলপমান চচ লৈ ল'ম এয়া চাওক এয়া চাউল টমেট'ৰ চ'চ লৈ লৈছোঁ এতিয়া টমেট'ৰ চচৰ লগত এয়া চাওক ধুনীয়াকৈ এনেকৈ লৈ ল'ম কেনেকুৱা টেষ্টি হৈছে কৈ আছোঁ আপোনালোকক এয়া চাওক খাই ল'লোঁ বহুত বহুত টেষ্টি হৈছে আপোনালোকে এবাৰ এনেকৈ বনাই খাব বনাই খাই কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ